বিটিচিৰ অপশাসন দূৰ কৰি প্ৰমোদ বড়ো শাসনৰ ভাৰত পৰিছিল আৰু তেতিয়াই ঘোষণা কৰিছিল এখন ছুইজাৰলেণ্ড লেখিয়া বিটিচি তেওঁ নিৰ্মাণ কৰিব আৰু সেই ছুইজাৰলেণ্ড লেখিয়া বিটিচিত ঘৰবোৰত কিদৰে আচলতে মানুহে বাস কৰে মোৰ কেমেৰা সহযোগে দেখুৱাব এইটো এটা উৱলি যোৱা ঘৰ আৰু এইটো আপুনি ঘৰ বুলি ক'ব নোৱাৰে ঘৰ বুলি ক'বনে এইটো গোহালি বুলি ক'ব বা ঘৰ বুলি ক'ব সিদ্ধান্ত আপুনিয়ে ল'ব এইটো ঘৰত পাঁচজনকৈ মানুহে বাস কৰে আৰু ছয়জনকৈ মানুহে বাস কৰে আৰু এই ঘৰটো বাস কৰাৰ উপযোগী হয়নে নহয় সিদ্ধান্ত আপুনিয়ে ল'ব আৰু এইটো ঘৰতেই সুমিত্ৰা তান্তি নামৰ ব্যক্তিগৰাকীৰ লগতে তেওঁ পৰিয়ালৰ নাতিপুতি বাস কৰে আৰু যাৰ ফলত ইয়াৰে স্থানীয় যি 33 নম্বৰ ননৈ চেৰফাং সমষ্টিৰ কাৰ্যবাহী সদস্য সঞ্জিত তান্তিৰ হয়তো আজিলৈ তেওঁ চকুত পৰা নাই যিহেতু তেওঁ কাৰ্যবাহী সদস্য হোৱা আজি 3টা বছৰ পাৰ হৈ গ'ল তাৰপিছতো এই মানুহগৰাকীক এটা ঘৰ দিবলৈ তেওঁৰ বা তেওঁ ঘৰ এটা নিৰ্মাণ কৰি দিবলৈ তেওঁৰ সময় নহ'ল মোৰ লগত এই মুহূৰ্তত সুমিত্ৰা তান্তি আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম আপুনি এই ঘৰটোত কিমানজন বাস কৰে আমাৰ 3জন ল'ৰা বোৱাৰী মই নাতি 6জন আছোঁ আপুনি চৰকাৰৰ পৰা ঘৰ পোৱা নাই ঘৰ পোৱাই নাই ওটা বললি তো খুঁটা খুঁটা গিলা দেইগে আর হুয়াই নাই হুয়াই নাই হুয়াই নাই এটা ঘরটো বনাইছিলে কিন্তু সেই ঘরটো নহল নহল আপুনি কিমান বছৰ ধৰি এনেকে এই ঘৰটোত আছে হল এতিয়া 3 বছৰ হল 3 বছৰ হল 3 বছৰ আপুনি বৰুখুন দিলে কি কৰে এই পালাষ্টি এই ছাতা উৰি পালে ঘুমাও আৰু পানী পৰি থাকে ঘৰতে সোমাই যায় পানী ছয়জন মানুহ এই ঘৰটোত থাকে ছয়জন আপুনি কি কাম কৰে মই একো নকৰোঁ এই ল'ৰাকোৱে বোৱাৰী কৰে বগানত যায় বোৱাৰী ল'ৰা হাজিৰা কৰে এই বস্তিতে হাজিৰা কৰে মইতো নোৱাৰোঁ বুঢ়ী মানুহ ক'ত যাম আৰু কাম কৰবা ঘৰতে থাকোঁ নাতি পুতি চাই আৰু নাতিগিলা স্কুলত যায় অহাই নাই এতিয়া পৰা আপোনাৰ এনেকৈ থাকিলে কষ্ট নহয় কষ্ট হয় কি কৰিম আৰু আপোনাৰ নামটো কি বুলি ক'লে সুমিত্ৰা তান্তি সুমিত্ৰা তান্তি বললি ল'ৰাৰ নাম কি আপোনাৰ তাৰা তান্তি ল'ৰাটোৱে কি কৰে হাজিৰা কৰে বৰষুণ দিলে আপুনি থাকিব নোৱাৰে আপোনালোকে নিৰ্বাচনত এই ইলেকশ্যন আহিলে ভোট দিয়ে নে দিয়ে ভোট দিয়ে বছৰ বছৰ দি থাকোঁ মই ইয়াতে ভোট খুজিব মানুহ আহে নে নাহে নাহে ভোট দি থাকে মই নিজে যাই আৰু দিওঁ আপোনাৰ কিমান কষ্ট হয় এই ঘৰটোত থাকিবলৈ বহুত কষ্ট হয় এই পানী পৰি কান্দি কান্দি ঘুমাওঁ কি কৰিম অকলে ল'ৰা হাজিৰা কৰে কষ্ট হয় মই বুঢ়ী মানুহ কাম কৰিব নোৱাৰোঁ বগানত যায় বেংৰী চেংৰী আছে বোৱাৰী এই বগানত যায় ডাকোঁছে পেকে আপুনি এতিয়া চৰকাৰক হিমন্ত বিশ্ব কি ক'ব আপুনি কি কৰিম আৰু ঘৰ এটা দিলে হৈ গ'ল মোৰ মইতো এতিয়া আৰু জংঘল খেদাইছে বেটা বোৱাৰী থাকিব নাতি পুতি থাকিব ঘৰ এটা লাগে ঘৰ এনেকুৱা ঘৰ দিলেও হৈ যাব অলপ ভালকৈ পানী নপৰাকৈ বনাই দিলে বনাই দিলে হ'ল ইয়াতে বনাব নাদিয়ে তাতে বনাইছোঁ খুঁটাকেইটা পাকাৰ খুঁটা গাড়ী ফালে আৰু বনাই দিয়া নাই গুচি গৈ পৰি আছে বাইদেউ এই ঘৰটোত কিমানজন মানুহ বাস কৰে ছয়জন ছাৰ পাৰে নে ছয়জন মানুহ থাকিব থাকি আছে কষ্ট মষ্ট ঘৰ নাই কি কৰক দুখীয়া মানুহ কি কৰক ছাৰ উপায় নাই চৰকাৰে কিয় ঘৰ এটা দিয়াৰ পিছতো কিয় ঠিকাদাৰে কিয় বনাই নিদিলে দিছে ছাৰ চৰকাৰৰ তাৰমানে ঘৰটো দিছে বনাই দিছে চুটি আমি কৰিছেতো ঠিকাদাৰ না সিহঁতে পইচা ওলাব দিছে বুঢ়ী মানুহক লৈ যায় পইচা ওলাই দিছে ওলাবা পিছত এতিয়া দেখা নাই বনাই দিয়া নাই তো কি কৰক এইটো ঘৰতে থাকে কিমান বছৰ ধৰি এই ঘৰটোত আছে আছে 5-6 বছৰ ধৰি 5-6 বছৰ হ'ল বহুতেই হ'ল বৰষুণ দিলে কেনেকৈ থাকে এনেকুৱাই ছাতি তাতি উৰি থাকে ছাতি উৰে এনেকুৱাই পালাষ্টি আছে পালাষ্টি লগোৱাই আছে এনেকুৱাই থাকে হাতীও আহে আহে হাঁহি থাকে পুৰা হাতী হয় এটা কথা ক'ব লাগিব যে একবিংশ শতিকাটো আদিম মানুহ মানৱৰ দৰে আচলতে বাস কৰিছে এই সুমিত্ৰা তান্তি নামৰ এই বৃদ্ধগৰাকী তেওঁৰ 6টা পৰিয়াল এই ঘৰটোত বাস কৰে যিটো ঘৰত নেকি
কোনো মানুহে হয়তো এই ঘৰটোত আপোনাৰ আপুনি মই এই ঘৰটোত থাকিবলৈ বা থাকাৰ কথাটো বাদেই দিয়ক, এই ঘৰটোত সোমাবলৈ আপোনাৰ ভয় লাগিব যিহেতু ঘৰটো কোন সময়ত ভাগি পৰে ঠিক নাই। তাৰপিছতো কিন্তু স্থানীয় যি জনপ্ৰতিনিধি আছে, ইয়াৰে কাৰ্যবাহী সদস্য যি সঞ্জিত তান্তি আছে, সঞ্জিত তান্তিয়ে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে বা তেওঁৰ চকুত নপৰিল নিৰ্বাচনৰ সময়ত ভোট ভিক্ষা খুজিবলৈ এইসকল সোজা লোকৰ ওচৰলৈ তেওঁলোকে ভোট ভিক্ষা খুজিবলৈ আহে আৰু ভোট পোৱাৰ পিছত তেওঁলোক ৰাজ দৰবাৰত তেওঁলোকে ৰজা হৈ বহি থাকে। তাৰপিছত কিন্তু তেওঁলোক ইয়ালৈ তেওঁলোক নাহে বা তেওঁলোক কিদৰে আছে, তেওঁলোকৰ প্ৰজাসকল কিদৰে আছে চাবলৈ তেওঁলোকৰ সময় নাই আৰু যাৰ ফলত সুমিত্ৰা তান্তিৰ দৰে বহু সুমিত্ৰা তান্তি এইদৰে আচলতে ভগ্ন প্ৰজাত তেওঁলোকে বাস কৰিবলগা হৈছে।